क्वेश्चन नम्बर वन शराइघाट रण कार दिन यार उत्तर हम चक्र सिंह दिन 1671 सन। क्वेश्चन नम्बर टू मुसलमान शेष आक्रमण कार दिन यार एन्सार हम गदाधर सिंह दिन 1682 सन इटागुली रण। क्वेश्चन नम्बर थ्री कार दिन चीना परिभाजक ह्यूएन चांग यार एन्सार हम कुमार भास्कर वर्मार दिन। क्वेश्चन नम्बर फोर कोच राजवंशर श्रेष्ठ राजाजन कौन आसिल यार उत्तर हम नरनारायण। क्वेश्चन नम्बर फाइव आहोम अहार आगत अहोमत कौन राजा राजत्व करिसिल यार उत्तर हम कोच राजा राजत्व करिसिल। क्वेश्चन नम्बर सिक्स आटाइतकै कम बयसर आहोम राजाजनर नाम कि यार उत्तर हम चुलिकफा बा लोरा राजा बा रत्नदस सिंह नामे जाना जाए। क्वेश्चन नम्बर सेवेन स्वर्गदेव रुद्र सिंह पूर्वर नाम कि आसिल यार उत्तर हम लाइकर बा सुखामफा तेउ 1696 सनर पुरा 1714 सन लै राजत्व करिसिल कारण 1694 सनत गदाधर सिंहय उमानंद मंदिर तो निर्माण करिसिले आरो 1696 सनत तेउ परलोकप्राप्ति हय आरो गदाधर सिंहर मृत्युर लगले रुद्र सिंहय 1696 सनत राजपाट दखल करे। क्वेश्चन नम्बर एट अहोम साहित्य सभार प्रथम सभापतिजनर नाम कि यार उत्तर हम पद्मनाथ गोहाई बरुआ। क्वेश्चन नम्बर नाइन अहोमिया साहित्यर प्रथम ब्रोंजीखनर नाम कि यार उत्तर हम अहोमिया साहित्य ब्रोंजी 1912 देवेन्द्रनाथ बेजबरुआ। क्वेश्चन नम्बर टेन आधुनिक जुगर प्रथम अहोमिया उपन्यासखनर नाम कि यार उत्तर हम भानुमति पद्मनाथ गोहाई बरुआ। क्वेश्चन नम्बर इलेवेन अहोमर उपन्यास सम्राट कौन यार उत्तर हम रजनीकांत बरदलै। क्वेश्चन नम्बर टुवेल्व प्रथम अहोमिया छपा पुथिखनर नाम कि यार उत्तर हम धर्मपुस्तक 1813 आत्माराम शर्मा। क्वेश्चन नम्बर थार्टीन प्रथम कथा कविता रचक कौन यार उत्तर हम जतीन्द्रनाथ द्वारा। क्वेश्चन नम्बर फोर्टीन सर्वप्रथम অসমীয়া ডিলিট কোন ইয়ার উত্তর হব দত্ত সূর্যকুমার ভূঞা। কোশ্চেন নম্বর ফিফটিন এশিয়ান গেমসত স্বর্ণ পদক পয়া প্রথম অসমীয়া কোন ইয়ার উত্তর হব ভোগেশ্বর বরুয়া 1964 সনত। আর একটা কোশ্চেন সুদিব পারে যে ভোগেশ্বর বরুয়া কিমান সনত এশিয়ান গেমসত স্বর্ণ পদক লাভ করেছিল কোশ্চেনটো সনটো সুদিব পারে 1964 সনত। কোশ্চেন নম্বর সিক্সটিন অসমীয়া ভাষাত নাটক অভিনয় করা প্রথম নাট্যদল কোন ইয়ার উত্তর হব পাঠশালা থিয়েটার পার্টি। কোশ্চেন নম্বর সেভেন্টিন নামডাং নৈ উপর কোন রজাই হিলর হাকো নির্মাণ করেছিল ইয়ার উত্তর হব মহারাজ রুদ্র সিংহয়। কোশ্চেন নম্বর এইটিন কোনজন আহোম রজার দিনত মুয়ামুরিয়া বিদ্রোহ হয়েছিল ইয়ার উত্তর হব স্বর্গদেউ লক্ষ্মী সিংহর রাজত্বকালত। কোশ্চেন নম্বর নাইনটিন সর্বপ্রথম মেডিকেল কলেজ কত আছে ইয়ার উত্তর হব অসম মেডিকেল কলেজ ডিব্রুগড়। কোশ্চেন নম্বর টুয়েন্টি কোনজন অসমীয়াই ব্রিটিশৰ বিৰুদ্ধে প্ৰথম বিদ্ৰোহ ঘোষণা কৰিছিল ইয়ার উত্তর হব গুমধৰ কোঁৱৰে। কোশ্চেন নম্বর টুয়েন্টি ওয়ান আহোম আৰু মোগলৰ মাজত হোৱা শেষ ৰণখনৰ নাম কি আছিল ইয়ার উত্তর হব ইটাকুলি রণ 1682 সনত। কোশ্চেন নম্বর টুয়েন্টি টু ভবেন্দ্রনাথ শইকীয়াই সাহিত্য একাডেমী বঁটা পোৱা পুথিখনৰ নাম কি ইয়াৰ উত্তৰ হ'ব শৃংখল। কোশ্চেন নম্বৰ টুৱেণ্টি থ্ৰী অসম সাহিত্য সভাৰ প্ৰথমগৰাকী সম্পাদক কোন এতিয়া কোৱেশ্যনটো এনেদৰে সুধিছে অসম সাহিত্য সভাৰ প্ৰথমগৰাকী সম্পাদক কোন ইয়াৰ উত্তৰ হ'ব শৰৎ চন্দ্ৰ গোস্বামী। আৰু আমি আৰু এটা কোৱেশ্যন সুধিব পাৰে অসম সাহিত্য সভাৰ প্ৰথমগৰাকী সভাপতি কোন সভাপতি বুলি ক'লে কি হ'ব পদ্মনাথ গোহাঁই বৰুৱা। এই দুয়োজনে 1917 সনত শিৱসাগৰত অনুষ্ঠিত হৈছিলে অসম সাহিত্যৰ প্ৰথম সভাপতি আৰু সম্পাদক আছিলে। কোৱেশ্যন এই দুটা কোৱেশ্যনে মনত ৰাখিব বন্ধুসকল। কোৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ প্ৰথম অসমীয়া চুটি গল্পটোৰ নাম কি ইয়াৰ উত্তৰ হ'ব লক্ষ্মীনাথ বেজবৰুৱা। কোৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ
অসমৰ এটি প্ৰাচীন কৃষি উৎসৱৰ নাম কি? ইয়াৰ উত্তৰ হ'ব মিচিংসকলৰ আলি আই লিগাং উৎসৱ। যে কুৱেশ্যনটো এনেদৰে সুধিব পাৰে, আলি আই লিগাং উৎসৱ কোন জনগোষ্ঠীয়ে পালন কৰে? ইয়াৰ উত্তৰ হ'ব মিচিংসকলে। আৰু এটা কুৱেশ্যন সুধিব পাৰে যে আলি আই লিগাং, এই ইয়াৰ আই শব্দৰ অৰ্থ কি বা আলি শব্দৰ অৰ্থ কি আৰু লিগাং শব্দৰ অৰ্থ কি? এয়া প্ৰায়েই সোধা দেখা যায়। এতিয়া নেক্সট কুৱেশ্যনলৈ আহোঁ, কুৱেশ্যন নম্বৰ 26, সৰ্বপ্ৰথম নাট্যকাৰ কোন আছিল? ইয়াৰ উত্তৰ হ'ব ব্ৰজ শৰ্মা। কুৱেশ্যন নম্বৰ 27, সৰ্বপ্ৰথম জাতীয় কংগ্ৰেছৰ সভাপতি কোন আছিল? ইয়াৰ উত্তৰ হ'ব দেৱকান্ত বৰুৱা। কুৱেশ্যন নম্বৰ 28, সৰ্বপ্ৰথম মহিলা সাহিত্যিক পেঞ্চনাৰ কোন আছিল? ইয়াৰ উত্তৰ হ'ব নলিনীবালা দেৱী। কুৱেশ্যন নম্বৰ 29, সৰ্বপ্ৰথম মহিলা কেন্দ্ৰীয় মন্ত্ৰী কোন আছিল? ইয়াৰ উত্তৰ হ'ব ৰেণুকা দেৱী বৰকটকী। কুৱেশ্যন নম্বৰ 30, সৰ্বপ্ৰথম মহিলা মুখ্যমন্ত্ৰী কোন আছিল? ইয়াৰ উত্তৰ হ'ব ছৈয়দা আনোৱাৰা তাইমুৰ। কুৱেশ্যন নম্বৰ 31, সৰ্বপ্ৰথম মহিলা পাইলট কোন আছিল? ইয়াৰ উত্তৰ হ'ব থিৰা হাজৰিকা। এতিয়া ইয়াত ৰৰ আগত এডাল আকাৰ আছে, থিৰা হাজৰিকা। কুৱেশ্যন নম্বৰ 32, সৰ্বপ্ৰথম অসমীয়া সংবাদ পত্ৰ কি আছিল? ইয়াৰ উত্তৰ হ'ব অৰুণোদয়। কুৱেশ্যন নম্বৰ 33, সৰ্বপ্ৰথম অসমীয়া বিলাতলৈ যাওঁতে কোন আছিল? ইয়াৰ উত্তৰ হ'ব আনন্দৰাম বৰুৱা। কুৱেশ্যন নম্বৰ 34, সৰ্বপ্ৰথম দেশৰ কাৰণে প্ৰাণ দিওঁতা কোন? ইয়াৰ উত্তৰ হ'ব পিয়লি ফুকন। কুৱেশ্যন নম্বৰ 35, সৰ্বপ্ৰথম গদ্য লেখক কোন? ইয়াৰ উত্তৰ হ'ব ভক্তদেৱ। কুৱেশ্যন নম্বৰ 36, সৰ্বপ্ৰথম বোলছবি কি? ইয়াৰ উত্তৰ হ'ব জয়মতী জ্যোতিপ্ৰসাদ আগৰৱালা। কুৱেশ্যন নম্বৰ 37, সৰ্বপ্ৰথম বুৰঞ্জী লেখক কোন? ইয়াৰ উত্তৰ হ'ব হলিৰাম ঢেকিয়াল ফুকন। কুৱেশ্যন নম্বৰ 38, সৰ্বপ্ৰথম স্নাতক কোন আছিল? ইয়াৰ উত্তৰ হ'ব আনন্দৰাম বৰুৱা। কুৱেশ্যন নম্বৰ 39, সৰ্বপ্ৰথম কথা ছবিৰ পৰিচালক কোন? ইয়াৰ উত্তৰ হ'ব প্ৰেমধেছ বৰুৱা। কুৱেশ্যন নম্বৰ 40, সৰ্বপ্ৰথম মহিলা মহকুমাধিপতি কোন আছিল? ইয়াৰ উত্তৰ হ'ব সুচিব্ৰতা ৰায়চৌধুৰী। কুৱেশ্যন নম্বৰ 41, সৰ্বপ্ৰথম অসমীয়া ইঞ্জিনিয়াৰ কোন আছিল? ইয়াৰ উত্তৰ হ'ব বলিনাৰায়ণ বৰা। কুৱেশ্যন নম্বৰ 42, 2003 চনত অসম সাহিত্য বঁটা লাভ কৰা অসমীয়া সাহিত্যিকগৰাকী কোন? ইয়াৰ উত্তৰ হ'ব 2003 চনত অসম সাহিত্য বঁটা লাভ কৰা অসমীয়া সাহিত্যিকগৰাকী কোন? ইয়াৰ উত্তৰ হ'ব নিৰুপমা বৰগোহাঁই। কুৱেশ্যন নম্বৰ 43, অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন ক'ত অনুষ্ঠিত হৈছিল? ইয়াৰ উত্তৰ হ'ব 1917 খ্ৰীষ্টাব্দত শিৱসাগৰত। কুৱেশ্যন নম্বৰ 44, ছৈয়দ আব্দুল মালিকে শ্ৰীমন্ত শংকৰদেৱৰ বিষয়ে লিখা পুথিখনৰ নাম কি? ইয়াৰ উত্তৰ হ'ব ধন্য নৰতনু ভাল। কুৱেশ্যন নম্বৰ 45, স্বাধীন অসমৰ প্ৰথম ৰাজ্যপাল কোন আছিল? ইয়াৰ উত্তৰ হ'ব ছাৰ চালেহ মহম্মদ আকবৰ হাইদৰী। কুৱেশ্যন নম্বৰ 46, প্ৰথম অসমীয়া ৰাষ্ট্ৰপতি কোন আছিল? ইয়াৰ উত্তৰ হ'ব গোপীনাথ বৰদলৈ। কুৱেশ্যন নম্বৰ 47, অসম বিধানসভাৰ প্ৰথম মহিলা উপাধ্যক্ষগৰাকীৰ নাম কি? 47, কুৱেশ্যন নম্বৰ 47টো এনেদৰে সুধিছে, অসম বিধানসভাৰ প্ৰথম মহিলা উপাধ্যক্ষগৰাকী কোন? ইয়াৰ উত্তৰ হ'ব বনেলী খংমেন। কুৱেশ্যন নম্বৰ 48, প্ৰথম অসমীয়া বেৰিষ্টাৰগৰাকী কোন? ইয়াৰ উত্তৰ হ'ব আনন্দৰাম বৰুৱা। কুৱেশ্যন নম্বৰ 49, অসম চুক্তি কেতিয়া স্বাক্ষৰিত হৈছিল? ইয়াৰ উত্তৰ হ'ব 1985 চনৰ 15 আগষ্টত। এই কুৱেশ্যনটো অসম পুলিচ ABUB-ত এই দুটা কুৱেশ্যনতে আহিছে। কুৱেশ্যন নম্বৰ 50, প্ৰথম অসমীয়া ৰাষ্ট্ৰপতি কোন আছিল? ইয়াৰ উত্তৰ হ'ব ফখৰুদ্দিন আলী আহমেদ। কুৱেশ্যন নম্বৰ 51, ভাৰতীয় ৰিজাৰ্ভ বেংকৰ প্ৰথম অসমীয়া সঞ্চালকগৰাকী কোন? কুৱেশ্যন নম্বৰ 51ৰ সুধিছে, ভাৰতীয় ৰিজাৰ্ভ বেংকৰ প্ৰথম অসমীয়া সঞ্চালকগৰাকী কোন? ইয়াৰ উত্তৰ হ'ব গণেশ ফুকন। বন্ধুসকল, আজি ছেশ্যনটো কুৱেশ্যন ইমানেই আছিলে। যদি ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে আমাৰ ভিডিঅ'টো কোনো ধৰণৰ স্কিপ নকৰাকৈ ভিডিঅ'টো একে শেষলৈ চাব আৰু আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব। থেংক ইউ গাইছ।